এজন শিল্পীর করুণ কাহিনী। এজন শিল্পী যিজনে তিনি দশক ধরে ভ্রাম্যমান থিয়েটার জগতের জড়িত হয়ে আছে। প্রয়াত জিকিৰ সম্রাট রকিবউদ্দিন আহমেদ, বিজয় শঙ্কর আদির সহযোগত আগবাড়ি গৈছিল। বিগত সাত বছর ধরে সুরুজ থিয়েটারত অভিনয়ের জড়িত আছিল। হল ডিব্রুগড় অনাতাঁর কেন্দ্রর স্বীকৃতিপ্রাপ্ত বাদ্যশিল্পী দেরগাঁওর দা ধরার ভাস্কর শর্মা। কিন্তু আজি তেওঁ চরম আর্থিক সংকটত ভুগিছে। তেওঁৰ জীবনৰ দিনবোৰ পাৰ কৰাত কঠিন হৈছে। সেয়েহে শিল্পীজনে অসম চৰকাৰলৈ সহায়ৰ অনুৰোধ জনাইছে। যে 27 বছৰ ধৰি পেলাই ভ্রাম্যমান থিয়েটাৰ আছো, ভ্রাম্যমান থিয়েটাৰৰ আৱহ সংগীতৰ লগত জড়িত। মই আপোনালোকে আমাৰ নিচিনা যিখিনি নিকিন শিল্পী, দুখীয়া শিল্পী, সৰু শিল্পী, সৰু বুলি এইকাৰণে কৈছোঁ যে আমি কোনো বেনাৰ শিল্পী নহয়। আমি অতি কম মজুৰিৰে ভ্রাম্যমান থিয়েটাৰত থাকোঁ। আমাৰ চিনাকিও নাই আচলতে ক'বলৈ গ'লে, কাৰণ আমি বেকগ্ৰাউণ্ডত থাকোঁ, আৱহ সংগীতত থাকোঁ। গতিকে এই শিল্পীখিনিৰ আৰ্থিক অৱস্থা সিমান ভাল নহয়। গতিকে এই শিল্পীখিনিক অলপমান মৰমৰ চকুৰে চাই আৰু শিল্পীখিনিক কিবা এটা আৰ্থিক সাহাৰ্য প্ৰদান কৰিব বুলি বা আন সুযোগ কিবা দিব বুলি, চৰকাৰৰ ফালৰ পৰা বহুত সুযোগ আছে, এনেধৰণৰ সুযোগ, জীয়াই থকাৰ সুযোগ দিব বুলি আশা ৰাখিলোঁ। কথা হল, তেওঁৰ দৰে বহু শিল্পীৰ বাবে আজি একেই কাহিনী। চৰকাৰখনে তেওঁৰ বাবে কিবা এটা ভাল চিন্তা কৰিব বুলি আশাৰে সকলোৱে বাট চাই আছে। দেৰগাঁৱৰ পৰা জিয়াউদ্দিন আহমেদৰ প্ৰতিবেদন, নিউজ 24 নৰ্থ ইষ্ট, গুৱাহাটী।